হাই গাইজ, আজি আপোনালোকক দেখুৱাই আছোঁ 1500 কুকুৰাৰে ভৰি থকা এখন ব্যতিক্ৰমী ফাৰ্ম। চাওক, দেখুৱাই আছোঁ আপোনালোকৰ সন্মুখত, চাই থাকিব। এটা কয়লাৰৰ ওজন প্ৰায় 1.5 পৰা 2 কেজি পৰ্যন্ত হৈছে। চাওক কিমান ধুনীয়া লাগিছে। 1500 পোৱালিৰে ভৰি থকা এখন ফাৰ্ম দেখুৱাই আছোঁ আপোনালোকক। এই কয়লাৰ কুকুৰাখিনি এক সপ্তাহৰ ভিতৰতে বিক্ৰী কৰা হ'ব। যদি ইচ্ছুক কোনোবাই থাকে লোৱাৰ কাৰণে আপোনালোকে যোগাযোগ কৰিব পাৰে। এই কয়লাৰখিনি বিক্ৰী কৰা হ'ব। চাওক আপোনালোকে কিমান সুন্দৰ সুস্থ আছে এটা পোৱালি, এটা কুকুৰাও অসুস্থ নাই। চাওক এইফালেও আছে আৰু চাওক কিমান ধুনীয়া লাগিছে। চাওক কয়লাৰৰ লগতে এটা ফাৰ্ম আছে। চাওক এই ফাৰ্মত দিয়া আছে সোণালী কুকুৰা। এইটো অনলি কয়লাৰ আছে। ৱাও, চাওক জুম কৰি দেখুৱাইছোঁ আপোনালোকক। 2 কেজি পৰ্যন্ত কয়লাৰ আছে। চাওক দেখুৱাই আছোঁ আপোনালোকৰ সন্মুখত, জুম কৰি দেখুৱাইছোঁ। চাওক একেবাৰে সুস্থ আছে। কয়লাৰ দেখুৱাই আছোঁ। Break your neck. Boy shits. Let's go. 2 a.m. sipping on some Hennessy, cruising down Rodeo on my 2C. Spent a couple racks on some dope shit. I got them boys